অসম ৰাজ্যতে গুণোৎসৱ চলি আছে চৰকাৰী ফালৰ পৰা। ঠিক তেনেকুৱা আমাৰ গোঁসাইঘাটো আজি 23-24 তাৰিখ চৰকাৰীভাৱে গুণোৎসৱ চলি আছে। আমাৰ ইয়াত এক্সনেল আহিছে ডক্টৰ সঞ্জীৱ সিং, সব চালি জাৰি চাই আছে। লগতে আমাৰ কোকৰাঝাৰৰ লেকচাৰাৰো আহিছে মেডাম। তো গতিকে চৰকাৰৰ ফালৰ পৰা যি পদক্ষেপ লৈছে গুণোৎসৱত, আমি আশা কৰিছোঁ যে চৰকাৰী স্কুলবিলাক ভৱিষ্যতে উন্নতি আৰু হ'ব আৰু ডেভেলপ হ'ব, পঢ়া শুনাৰ ক্ষেত্ৰতো ভাল হ'ব ছাত্ৰ ছাত্ৰীৰ কাৰণে। এই গুণোৎসৱে যোগেদি গোটেই স্কুল আৰু শিক্ষা ব্যৱস্থা ভাল হ'ব বুলি আমি আশা কৰিছোঁ। আমি আশা কৰিছোঁ যিবিলাক স্কুল একেবাৰে মানে নাই, অৱস্থা নাই, যিবিলাক স্কুলত বিল্ডিং নাই, সেইবিলাক স্কুল যাতে চৰকাৰে অলপ ভালকৈ চকু দিয়ে আৰু বিল্ডিং গ্ৰাউণ্ডৰ কাৰণে যাতে এই স্কুলবিলাক উন্নতিকৰণ কৰে, তাৰ কাৰণে আমি চৰকাৰৰ কাৰণে ইয়াত থ্ৰুদি আমি আহ্বান জনাইছোঁ। দেখা যায় যে ছাত্ৰ ছাত্ৰী স্কুল অলপ সময়ে থাকে, বেছি সময় ঘৰতে থাকে, সেইবিলাক এই ক্ষেত্ৰত গাৰ্জিয়ানসকলক কি আহ্বান কৰিব শিক্ষাৰ ক্ষেত্ৰত? শিক্ষাৰ ক্ষেত্ৰত আমি স্কুলৰ তৰফৰ পৰা ছাত্ৰ ছাত্ৰী ঘৰে ঘৰে মাষ্টাৰবিলাক যাই আছে, গাৰ্জিয়ানৰ লগতে আমি SMCA মিটিঙো কৰিছোঁ যে আপোনালোকে ল'ৰা ছোৱালীবিলাকে স্কুলত পঠাক যাতে শিক্ষাৰ ক্ষেত্ৰত ল'ৰা ছোৱালীবিলাকে শিক্ষাত মানে উন্নতি হ'ব পাৰে। ঘৰত বহি থাকিতো কোনো লাভ নাই, ঘৰত সময় নষ্ট নকৰি আমাৰ স্কুলত আহক, স্কুলত আহি পঢ়া শুনা কৰি ভৱিষ্যত জীৱনটো উজ্জ্বল কৰক।